নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 13 ফেব্ৰুৱাৰী ৰবিবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত আহিছে। এনেকুৱা খবৰ মনিটো চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। এবাৰ দুবাৰ নহয়, তুৰ্কীৰ এজন লোকে এতিয়ালৈকে 78 বাৰ কোভিড পজিটিভ হৈছে। 65 বছৰীয়া এই লোকজন 78 বাৰ কৰোণা পৰীক্ষাত পজিটিভ বুলি ধৰা পৰিছে। তেওঁ 2020 বৰ্ষৰ কৰোণা আক্ৰান্ত হৈ চিকিৎসালয়ত 14 মাহ অতিবাহিত কৰিছে। স্বাস্থ্য বিশেষজ্ঞসকলৰ মতে এতিয়ালৈকে পৃথিৱীত এনেকুৱা কোনো ব্যক্তি নাই যাৰ দেহত ইমানবাৰ কোভিডৰ ধৰা পৰিছে। এইজন লোক হৈছে পৃথিৱীত প্ৰথম। তুৰ্কী ব্যক্তিজনৰ নাম মুজাফৰ কায়েছান। 2020 চনৰ নৱেম্বৰত তেওঁ প্ৰথমবাৰৰ বাবে কৰোণাৰ দ্বাৰা সংক্ৰমিত হৈছিল। তাৰ পিছত তেওঁ বাৰে বাৰে কৰোণাত আক্ৰান্ত হোৱাৰ ফলত 14 মাহ ধৰি চিকিৎসালয়ত থাকিব লগা হৈছিল। অসমৰ থলুৱা পাট মুগা কাপোৰে জিলিকনি তুলিলে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। ৰেচম উদ্যোগৰ চিনাকি পৰিচয়ৰ পৰিসৰ বিস্তৃত ৰূপত তুলি ধৰিবলৈ অসম কন্যা সংযুক্তা দত্তৰ প্ৰচেষ্টাত নিউয়ৰ্ক ফেশ্বন উইকত উজলিল আলফুল। তাঁতশালত হাতে বোৱা চানেকিৰ অনুপম পাট মুগা কাপোৰেৰে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় স্তৰত সুনাম অৰ্জন কৰা প্ৰখ্যাত ফেশ্বন ডিজাইনাৰগৰাকীয়ে শনিবাৰে খোজ দিলে বিশ্বৰ অন্যতম জনপ্ৰিয় নিউয়ৰ্ক ফেশ্বন উইকৰ ৰেম্পত। মার্কিন যুক্তরাষ্ট্রের নিউইয়র্ক সিটির ম্যানহাটনত অনুষ্ঠিত বিশ্বর অন্যতম বৃহৎ ফ্যাশন ডিজাইনার শো নিউইয়র্ক ফ্যাশন উইক 2022ত এবার সংযুক্তা দত্তর ফ্যাশনের মূল থিম বা বিষয় হয়েছে আলফুল শীর্ষক ডিজাইন। আলফুল নামেরে সৃষ্টি করা এই অপরূপ ডিজাইনত আছে অসমৰ স্বাভিমানৰ প্ৰতীক পাটমুগার হাতেৰে বোৱা মেখেলা চাদৰ, বিশেষ শাড়ী, ফ্লোবি গাউনস, ড্রেপ স্কার্টস আর বহুতো আকর্ষণীয় বস্ত্র সম্ভার। কৰ্ণাটকৰ হিজাব বিতৰ্ক দেশ বিদেশজুৰি চৰ্চিত হোৱাৰ লগতে বন্ধ হৈ পৰিছিল ৰাজ্যখনৰ শিক্ষানুষ্ঠান। কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বাসৱৰাজ বোম্মাই দেওবাৰে ঘোষণা কৰে যে ৰাজ্যখনৰ বিদ্যালয়সমূহ 14 ফেব্ৰুৱাৰীৰ পৰা খোলা হ'ব। বৰ্তমান 10ম শ্ৰেণীলৈ আৰম্ভ হ'ব বিদ্যালয়ৰ পাঠদান। উচ্চতৰ মাধ্যমিক আৰু স্নাতক পৰ্যায়ৰ পাঠদান বৰ্তমান বন্ধ থাকিব। অতি শীঘ্ৰেই অটিটি প্লেটফৰ্মত লক আপ নামৰ এটা ৰিয়েলিটি শ্ব' আহি আছে। এই ৰিয়েলিটি শ্ব'টোত কংনাক আয়োজক হিচাপে দেখিবলৈ পোৱা যাব। শুকুৰবাৰে লক আপৰ প্ৰথমটো টিজাৰ মুকলি হৈছিল। চলমান খানৰ বিগ বছৰ আধাৰতে নিৰ্মাণ কৰা হৈছে লক আপ। এই অনুষ্ঠানটোত 16জন বিতৰ্কিত চেলিব্ৰিটিক দেখিবলৈ পোৱা যাব বুলি সদৰি কৰিছে কংনাই। অৱশ্যে কংনাৰ এই অনুষ্ঠানত কোনে অংশগ্ৰহণ কৰিব তাক লৈ সামাজিক মাধ্যমত কৌতূহল অব্যাহত আছে। লকআপ অনুষ্ঠানটোৰ প্ৰযোজনা একতা কাপুৰৰ। অনুষ্ঠানটোত 27 ফেব্ৰুৱাৰীৰ পৰা অল্ট বালাজী অটিটি প্লেটফৰ্মত সম্প্ৰচাৰিত হ'ব।